দেখি হৃদয়খনে কান্দে। আনলৰাৰ মাকে গেছৰ ষ্টভ জ্বলাই কুকাৰত চিটি মাৰি দিয়ে, কিন্তু মোৰ মায়ে জুহালত বহি লৈ ধোঁৱা সহ্য কৰে। তেওঁলোকৰ এই অভাৱবোৰ কেনেকৈ নোহোৱা কৰোঁ সেইবোৰ দেখি দেখি হৃদয়খনে কান্দে। কিন্তু যেতিয়া সেই সময়ত লগৰটোৱে ফোন কৰে, আৰে ভাই খবৰ ক কেনেকুৱা, বিন্দাছ ভাই তোৰ ক কেনেকুৱা, সেইটোৱে লৰা। লৰা হোৱাটো ইমানো সহজ নহয় যিমান বহুতে ভাবে।